Iya, mau jadi kamu tuh. Budi baca nih, mau? আমি গীতৰ মাজতে যাব বিচাৰিছোঁ, গীতৰ আছে, মই গীত চালে আপোনালোক যাবগৈ লাগিব, অসুবিধা হ'ব। তাতে গীতৰ মাজলৈকে মানিছোঁ আমি। আশা আছে, আশা মেহৰা ফুলৰ গীত গায়, আমাৰ দূৰাদৰ এগৰাকী সকলোৰে চিনাকি অশোক মেহৰাৰ পত্নী আশাই গীতৰ অনুষ্ঠান আগবঢ়াব। অশোকৰ কথা যেতিয়া ওলাইছে আমি পাঠ্যগ্ৰন্থসকলকো চিনাকি কৰি দিব বিচাৰিছোঁ। আমাৰ বেচ গীটাৰত আছে দীপু, হাত কাপড় দিব লাগে তাবলা কাজু, পেডাল আছে প্ৰাণজিত, কীবোৰ্ডত চন্দন আৰু নেট গিটাৰটো দীপু, দুজন দীপু দুইফালে, মাজত আন তিনিজন বাদ্যযন্ত্ৰী আছে। মই আমন্ত্ৰণ জনাইছোঁ অনুষ্ঠান পৰিৱেশন কৰিবলৈ শিল্পীগৰাকী। মই শিক্ষাগুৰুসকলক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আজি বহুতে Thank you.
¡Ah, no, pero no! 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 ¡Ah,